অনুষ্কা শইকীয়া ধেমাজিৰ এগৰাকী অতি মেধাবী আৰু প্ৰতিভাৱান যুৱতী আৰু এগৰাকী যুৱতী কৰ্মসূত্ৰে কিছুদিন পূৰ্বে গুৱাহাটীলৈ আহিছিল আৰু এখন বিউটি পাৰ্লাৰৰ বিউটিচিয়ান হিচাপে তেওঁ কৰ্মৰত হৈ আছিল আৰু সেইগৰাকী যুৱতীৰ অনুষ্কা শইকীয়াৰ দেওবাৰে পুৱা তেওঁ নিথৰ দেহ উদ্ধাৰ হৈছিল হেঙেৰাবাৰী থকা তেওঁৰ যি ভাড়াঘৰ সেই ভাড়াঘৰত আৰু অতি ৰহস্যজনকভাৱে অনুষ্কা শইকীয়াৰ সেই মৃতদেহ উদ্ধাৰ হোৱাৰ পাছতেই হাহাকাৰ লাগিছিল চৌদিশে সেই ভাড়াঘৰটোত উপস্থিত হৈছিল দিছপুৰ আৰক্ষীয়ে প্ৰাথমিক যি অনুসন্ধান সেই অনুসন্ধান আৰম্ভ কৰিছিল আৰু প্ৰাথমিক অনুসন্ধানতেই তেওঁৰ লগত কাম কৰা হিচাপে থকা জুনু বৰা যিটো ঘৰৰ গৰাকী সেই ঘৰখনৰ গৰাকীক জেৰা কৰিছিল আৰু পৰৱৰ্তী সময়ত জুনু বৰাক আৰক্ষীয়ে জিম্মাত লৈ সোধা পোছাৰ বাবে কৰিছিল কিয়নো প্ৰথমতেই অভিযোগ উঠিছিল যে এগৰাকী অনুষ্কা শইকীয়াৰ মৃত্যুত হাত আছে কাম কৰা মহিলা জুনু বৰা আৰু ঘৰৰ গৰাকী ৰমেশ ভৰালী আৰক্ষীয়ে সমান্তৰালভাৱে তদন্ত কৰিছিল আৰু আৰক্ষীয়ে সেই তদন্তত যিগৰাকী অনুষ্কা শইকীয়াৰ প্ৰেমিক ৰাহুল শইকীয়াকো তদন্তৰ আওতালৈ আনিছিল আৰু তদন্তৰ আওতালৈ আনি আৰক্ষী এটা কথা নিশ্চিত হৈছিল যে অনুষ্কা শইকীয়া আচলতে কাৰোবাৰ হেঁচাত পৰি আত্মহত্যা কৰিছে আৰু সেই হেঁচা আচলতে কোনে দিছিল ঘৰৰ গৰাকী কাম কৰা মহিলা নে এগৰাকী প্ৰেমিক ৰাহুল শইকীয়া আৰু যাৰ বাবে ঘৰৰ গৰাকী আৰু জুনু বৰাৰ সমান্তৰালভাৱে ৰাহুল শইকীয়াকো দিছপুৰ থানালৈ তলব কৰিছিল আৰু দেখা পোৱা গৈছিল যে অনুষ্কা শইকীয়াৰ মোবাইলত এনে কিছুমান ভয়ংকৰ আচলতে মেছেজ আছিল যিসমূহ মেছেজৰ পৰা আৰক্ষী নিশ্চিত হৈছিল যে সেই মৃত্যুৰ ঘটনাৰ আঁৰত আচলতে প্ৰেমিক ৰাহুল শইকীয়াৰ হে হাত আছিল দিছপুৰ থানাৰ নিৰ্দেশ অনুসৰি আজি দিছপুৰ থানাত হাজিৰ হ'ল অনুষ্কাৰ প্ৰেমিক ৰাহুল শইকীয়া আৰু ৰাহুল শইকীয়া থানাত হাজিৰ হোৱাৰ পাছতেই আৰক্ষীৰ হাতত যিসমূহ প্ৰশ্ন আছিল সেই প্ৰশ্নসমূহ ৰাহুল শইকীয়াক কৰা হ'ল যে কিহৰ বাবে আচলতে তেওঁলোকৰ মাজত কাজিয়া হৈছিল কাৰ বাবে অনুষ্কাই দিয়া প্ৰতিটো মেছেজৰ তেওঁ এভইড কৰিছিল তেওঁ কোনো ধৰণৰ উত্তৰ দিয়া নাছিল ইয়াৰ কাৰণ আচলতে কি আছিল কিয়নো অনুষ্কাই শেষৰটো মেছেজত তেওঁ আত্মহত্যা কৰিম বুলি প্ৰেমিকলৈ আচলতে যিটো মেছেজ দিছিল সেই মেছেজটো তেওঁ চোৱা নাছিল আৰু যাৰ পৰৱৰ্তী সময়ত উদ্ধাৰ হৈছিল অনুষ্কা শইকীয়াৰ সেই মৃতৰ দেহ আৰু সেই সকলোখিনি কথা যেতিয়া আৰক্ষীয়ে ৰাহুল শইকীয়াক সুধিছিল আৰু ৰাহুল শইকীয়াই সেই সকলোখিনি কথা স্বীকাৰ কৰিছিল আৰু ফলত ৰাহুল শইকীয়াক আজি গ্ৰেপ্তাৰ কৰাৰ পূৰ্ণ সম্ভাৱনাই প্ৰকট হৈ পৰিছিল দিছপুৰ আৰক্ষীয়ে